নমস্কাৰ বন্ধুসকল, চেটিয়াছ ব্লগৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰ স্বাগতম জনাইছোঁ। 2024 বৰ্ষ যিহেতু আহি পালেই, গতিকে 2024 বৰ্ষৰ এই প্ৰাক মুহূৰ্তত সকলোকে জনাইছোঁ নতুন বছৰৰ শুভেচ্ছা আৰু শুভকামনা। গতিকে আহিবলগীয়া আগন্তুক দিনবোৰ সকলোৰে মংগলময় হওক তাৰে কামনা কৰিছোঁ। আৰু 2023 বৰ্ষক বিদায় দিয়াৰ উদ্দেশ্যৰে আমি স্কুলৰ কেইগৰাকীমান কলিগছে লগ লাগি কেনে পিকনিক এটা আৰু প্ৰীতিভোজ এটা আয়োজন কৰিবলৈ আগভাগ ল'লোঁ। এতিয়া কোনো ধৰণৰ আগতীয়াকৈ প্ৰিপেৰেশ্যন নাছিলে, একদম ছাডেন প্লেনিং হৈছে। এতিয়া কালি আবেলি স্কুলতে সকলোৱে আয়োজন কৰিলোঁ বোলে পিকনিক এটা যাব লাগে। এতিয়া যাম ক'ত, ঠাই ঠিক হ'ল ৱেষ্ট কাৰ্বি আংলঙৰ এটা খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত। আপোনালোকে দেখিছে ইমান ধুনীয়া এটা নিজৰা, তাৰপিছতে বালি, শিল, চাৰিওফালে পাহাৰ, এই পাহাৰৰ মাজৰ এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশ এটা আমি বাছি ল'লোঁ যে ইয়াতে পিকনিকটো খাম বুলি। গতিকে আৰু কথা যেতিয়া হ'লে আৰু ৰোৱাৰ কোনো প্ৰশ্নই নাহে। আৰু সেই উদ্দেশ্য আগত ৰাখিয়ে গোটেইকেইগৰাকী মানে লগ লাগি গোটেইখিনি আৰু এয়া খানাটো আৰম্ভ কৰি দিলোঁ আৰু। গতিকে আহিলোঁ, এয়া সকলোবোৰ ব্যস্ত নিজক নিজক লৈ, যিহেতু সকলোবোৰ শিক্ষকেই, শিক্ষকতাৰ লগতে জড়িত, শিক্ষক পঢ়া ছাত্ৰ ছাত্ৰী এইবোৰৰ মাজতেই সীমাবদ্ধ হৈ থাকে। গতিকে তাৰ পৰা অকণমান ওলাই অকণমান ফূৰ্তি কৰাৰ উদ্দেশ্যৰে, গতিকে নতুন বছৰটোক আদৰণি জনোৱাও হওক, পুৰণিটোক বিদায় দিয়াও হওক, লগতে অকণমান আনন্দ ফূৰ্তি হওক বুলিয়েই আগত ৰাখি এই পিকনিকৰ আয়োজন কৰিলোঁ। গতিকে খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশত, গতিকে আপোনালোকলৈও অকণমান আগবঢ়াইছোঁ আমি কৰা অকণমান ধেমালি ফূৰ্তিবিলাক আপোনালোকলৈ আগবঢ়োৱাৰ উদ্দেশ্যৰে এই ভিডিঅ'টো কৰিছোঁ। গতিকে আশা কৰোঁ আপোনালোকে সকলোৱে ভাল পাব চাই, গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই যাব, গতিকে মৰম দিব যথেষ্টখিনি। পিকনিক আৰু গাহৰি নহ'লে জানো চলে, তাতে হৈছোঁ আহোমৰ পোৱালি, খোৱাটোতো খামেই, যোনেই যি নকওক কিয় গাহৰিটোতো খামেই। গতিকে সেই খোৱাৰ উদ্দেশ্য আগত ৰাখিয়ে এই গাহৰি পোৰাত ব্যস্ত। মই অৱশ্যে এইবোৰ পোৰা মেলা বৰকৈ কৰিবলৈ ভাল নাপাওঁ, কিন্তু খাম যিহেতু কষ্ট কৰিব লাগিব ন, গতিকে এয়া পোৰাত ব্যস্ত। গতিকে যথেষ্ট টেষ্টি হৈছে, আপোনালোকে কোনে কোনে এনেকৈ খাই ভাল পায় কমেণ্ট কৰিবচোন কমেণ্ট বক্সত। এয়া একদম ৰোষ্ট হৈ আছে, কি সুন্দৰ একদম কালাৰ আহি গৈছে, খাবলৈ যথেষ্ট টেষ্টি হৈছে। গতিকে কোনে কোনে এনেকৈ ৰোষ্ট কৰি খাই পাইছে মানে সকলোৱে খায়ে বাৰু, মই জনাত গাহৰি নোখোৱা প্ৰাণী খুব কমেই থাকে, গতিকে এনেকৈ খাই খুব এটা ভালেই লাগে। গতিকে আমিও ট্ৰাই এটা দিলোঁ, গতিকে যথেষ্ট টেষ্ট হৈছিলে খাবলৈ, গতিকে আপোনালোকে এনেকৈ খাব। তাৰপিছত আৰু এয়া লগে লগে ব্ৰইলাৰো বনি আছে, যিসকলে গাহৰি নাখায় তেওঁলোকৰ কাৰণে এয়া ব্ৰইলাৰৰ আয়োজন। পিকনিকত আহি যদি বিহু নানাচোঁ কিন্তু পিকনিক হ'লনে, গতিকে আৰু কিনো চাৱনীয়ে বিহু লগোৱাৰ লগে লগে কঁকাল উঠিয়ে যায় নহয়, যিহেতু অসমীয়া নহয় জানো, অসমীয়া বুলি ক'লে দেখোন এটা টান এটা থাকেই বিহুৰ প্ৰতি। সেইকাৰণে আৰু বাকীবোৰে খাৰাত ব্যস্ত, বাকীবোৰ নহয় দুজন মানে মই খোৱাত ব্যস্ত হৈ আছে, বাকী মই বোলো তোৰ পাকমান দি লওঁ বিহুটো, একদম কঁকাল ভাঙি ভাঙি বিহু দি দিলোঁ বাপেকে। গাহৰিখিনি সৰু সৰুকৈ টুকুৰা কৰি ইয়াতে জলকীয়া, নেমু টেঙা, তাৰপিছতে চিলি ফ্লেক্স এনেকৈ দি খুব সুন্দৰভাৱে মেৰিনেট কৰি ইয়াৰ খোৱাৰ যিটো মজা সেইটো সঁচাকৈ অনবদ্য বুলি ক'ব পাৰি। গতিকে সেই অনবদ্য খোৱাত আপোনালোকেও ল'ব, গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই যথেষ্ট ভাল পালে। গতিকে অনাগত দিনবোৰো আহিবলগীয়া 2024 বৰ্ষটো সকলোৰে কাৰণে আনন্দময় হওক, সকলোৰে জীৱনলৈ ৰং ৰহস্য কঢ়িয়াই আনক তাৰে কামনা কৰিলোঁ। গতিকে আপোনালোকেও এনেদৰে নতুন বছৰক আদৰণি জনাওক, যিমানবোৰ বেয়া চিন্তা আছিলে, বেয়া ভাৱনা আছিলে, সকলোৰে দিনবোৰ যাতে ভাল হওক, সেই বেয়াবোৰ যাতে আঁতৰি যাওক ভগৱানৰ ওচৰত তাকে কামনা কৰিছোঁ। গতিকে এয়াই আছিলে আজি আমাৰ দিনটো, বিভিন্ন ধৰণৰ সৰু সুৰা কিছুমান আমাৰ মুহূৰ্ত ধৰি ৰাখিলোঁ, গতিকে আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ, আশা কৰোঁ আপোনালোকে যথেষ্ট ভাল পাব চাই। গতিকে এয়াই আছিলে আমাৰ আজি,
2023 বৰ্ষৰ বিদায় বেলিকা আমি কি কৰো হৰু এটা আমাৰ এক প্ৰচেষ্টা গতিকে আশা কৰো সকলোৱে ভাল পালে গতিকে পুনৰ নতুন বছৰৰ শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ গতিকে ধন্যবাদ।